নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আচাম বন্ধুসকল আজি বহুকেইজন প্ৰাৰ্থীয়ে মোক ফোন কল যোগে জনাইছে যে আমাৰ চেনেলৰ পৰা প্ৰায় এশ শতাংশ কমন পৰিছে যিসমূহ তেওঁলোকক প্ৰশ্ন সোধা হৈছে ডিষ্ট্ৰিক্টৰ ওপৰত বা পাৰ্চনেল ডিটেইলছৰ ওপৰত তেওঁলোকে আমাৰ চেনেলসমূহ ৰেগুলাৰকৈ চাই আছিলে সেইবাবে তেওঁলোকে ক'ব পাৰিছে বুলি কৈছে আৰু মোক যথেষ্ট তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছে মোৰ সেইবাবে আজি মনটো যথেষ্ট ভাল কিয়নো আপোনালোকক যদি মই কিবা এটা উপকাৰ কৰিব পাৰিছোঁ বা আপোনালোকক কিবা এটা মই সহায় কৰিব পাৰিলোঁ চাকৰি পোৱাৰ ক্ষেত্ৰত বা আপোনালোকৰ নিজৰ ভৱিষ্যতৰ কৰ্ম সংস্থাপনৰ বাট মুকলি কৰাৰ ক্ষেত্ৰত তেন্তে মই নিজেও ভৱিষ্যতৰ দিনসমূহত আগবাঢ়ি যোৱাৰ এটা মোৰো অনুপ্ৰেৰণা পাম আৰু মই নিজেও যথেষ্ট সুখী হ'ম যে মই আপোনালোকক কিবা এটা যদি উপকাৰ কৰিছোঁ চাকৰি এটা পোৱাত তাত যদি মোৰ জিৰ' পইণ্ট জিৰ' ওৱান পাৰ্চেণ্টো বৰঙণি আছে আপোনালোকৰ কিবা এটা সহায় হোৱাত ভৱিষ্যতৰ দিনত তেন্তে মোৰ নিজৰে ভাল লাগি থাকিব যদি মই শতাধিক ভিডিঅ' প্ৰস্তুত কৰিলোঁ আৰু আপোনালোকৰ কোনো কামত নাহে তেন্তে মোৰ নিজৰে বেয়া লাগি থাকিলেহেঁতেন গতিকে ভাল লাগিছে আপোনালোকেও মোক কৃতজ্ঞতা জ্ঞাপন কৰিছে ময়ো আপোনালোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ আপোনালোকে ইমান মোক মৰম আৰু আশীৰ্বাদ দিছে আমাৰ চেনেলটো আগবঢ়াই লৈ গৈছে সেইবাবে আপোনালোককো মই মোৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিও বন্ধুসকল যথেষ্ট সহজ প্ৰশ্নই সুধিছে বহুসংখ্যকে এইটো কথা জনাই দিবলৈ কৈছে যে আপুনি কৈ দিব আছাম ৰিলেটেড কুৱেশ্যন সুধিছে আৰু ইণ্ডিয়াৰ কেবিনেট সম্পৰ্কে সুধিছে আৰু অতি সহজ প্ৰশ্ন সুধিছে যেনেধৰণে আমাৰ চেনেলসমূহতো কৈ থকা আছে সেই অনুসৰিয়ে পৰীক্ষাসমূহ অনুষ্ঠিত হৈছে গতিকে কোনো ধৰণৰ টেনচন নলয় প্ৰাৰ্থীসকলে আৰু ভালদৰে যাতে তেওঁলোকে প্ৰিপেয়েশ্যন কৰে এই কথাটো আমাৰ ভিউৱাৰসকলে আপোনালোকক জনাই দিবলৈ কৈছে যিসকলে এক্সাম দি আহিছে কেইজনমান প্ৰাৰ্থীয়ে কমেণ্ট কৰিছে যে আজিও যথেষ্ট সংখ্যক প্ৰাৰ্থী এপচেণ্ট আছিলে ব'ৰ্ড নং চাৰিত এক এজন প্ৰাৰ্থীৰ পৰিছে তেওঁ কৈছে প্ৰায় ছাপন্নজন পঁচপন্নজন মানুহৰ ভিতৰত ছয়চল্লিছজন মানুহে উপস্থিত আছে দহ নম্বৰ ব'ৰ্ডত এজন পৰিছিলে তেওঁ কৈছিলে প্ৰায় ষাঠিজনমান মানুহ আমাৰ ব'ৰ্ডত লিষ্টত দেখিছিলোঁ কিন্তু প্ৰায় ছয়চল্লিছ সাতচল্লিছজনমানহে উপস্থিত আছে বাকীখিনি এপচেণ্ট গতিকে বন্ধুসকল আজিও প্ৰায় দহৰ ওচৰা ওচৰি এপচেণ্ট আছে গতিকে বিশেষকৈ যিসকল উদ্যাল বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰা প্ৰাৰ্থী আছে তেওঁলোকে পৰীক্ষা দিবলৈ যোৱা নাই আৰু মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে যথেষ্ট উইডেল কেণ্ডিডেটছ যিসকলে গ্ৰেজুৱেশ্যন বহু আগতে কমপ্লিট কৰিছে তেওঁলোককো ৰিজেক্ট কৰা হৈছে গতিকে মই যিটো আপোনালোকক এনালাইচিছ কৰিছিলোঁ যে ক্লাছ টেন লেভেলত যিহেতু এতিয়া ক্লাছ টেনৰ ইণ্টাৰভিউসমূহ হৈ আছে প্ৰায় পোন্ধৰশ কেণ্ডিডেটছ কিন্তু মাইনাছ হ'ব বহুতে এই ক্ষেত্ৰত কৈছিলে যে আপুনি পোন্ধৰশ বেছি ধৰিছে বন্ধুসকল এইটো এটা সত্য তথ্য আপোনালোকৰ সময়ত প্ৰতিপন্ন হ'বগৈ মই পুনৰ আপোনালোকক যেতিয়া সকলো প্ৰক্ৰিয়া সম্পন্ন হ'ব পুনৰ আপোনালোকক মই তথ্য সহকাৰে দেখাই দিম যে পোন্ধৰশ প্ৰকৃততে এপছেন্ট উইডেল বা ৰিজেকশ্যন প্ৰাৰ্থী ওলাই যাব তাতকৈ বেছি ওলালেও কিন্তু কম নোলায় আপোনালোকে শেষত গৈ এনেকুৱা ধৰণৰ কাঠ অফেই পাবগৈ আৰু যদি আপোনালোকে নাপায় তেতিয়া মোক কমেণ্ট কৰিব মোক গালি দিব পাৰিব আৰু মই যি আপোনালোকক গ্ৰেড ফ'ৰৰ ইণ্টাৰভিত চাৰি নম্বৰ ধৰিছিলোঁ বহুসংখ্যকে কৈছে যে তিনি চাৰি পোৱাৰ সম্ভাৱনা আছে গতিকে মেক্সিমাম যিসকলৰ ভাল হৈছে চাৰিটো পাবই গতিকে সেইটো মই এটা শুদ্ধ ধাৰণেই লৈছিলোঁ বাৰু যি কি নহওক আপোনালোকে গম পালে ৰিজেক্ট আৰু এবচেণ্ট হৈ আছে প্ৰতিদিনে এতিয়া আমি আহিছোঁ আজি আৰু কি কি অত্যধিক প্ৰশ্ন আছিলে যিহেতু আমি এটা ভিডিঅ' দিছোঁৱেই আজি সুধিছে এইচ এছ এল চি যেতিয়া পাছ বুলি কৈছে তেতিয়া সুধিছে এইচ এছ এল চিৰ ফুল ফৰ্ম কি আপোনালোকেতো এইটো সকলোৱে জানে যে হাইস্কুল লিভিং চাৰ্টিফিকেট ছেভাৰ ফুল ফৰ্ম সুধিছে ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ইয়াৰ পিছত হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ৰ এচ এক বা এ এইচ এচ চি চি তাৰ ফুল ফৰ্ম সুধিছে ইয়াৰ ফুল ফৰ্ম হ'ব আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল আপোনালোকে কোন চনত গঠন হৈছিলে সেইটো মনত ৰাখি যাব ঊনৈছশ চৌৰাশী চনৰ এক জুন তাৰিখে বন্ধুসকল ইয়াৰ পিছত সুধিছে অসমৰ তেল শোধনাগাৰ কেইটা আছে আৰু কি কি আপোনালোকে চাৰিটা বুলি ক'ব নুমলীগড় ৰিফাইনেৰী বঙাইগাঁও ৰিফাইনেৰী ডিগবৈ আৰু নুনমাটি যিটো গুৱাহাটীত আছে ইয়াৰ পিছত সুধিছে অসমৰ পাঁচটা বা ছটা এনিমেল ক'ব কৈছে কি কি পোৱা যায় অসমত আপোনালোকে ক'ব যে হৰিণা এশিঙাগড় বাঘ বেংগল টাইগাৰ বনৰীয়া ঘোঁৰা লতা মেকুৰী জহা মাল এইবিলাক আপোনালোকে ক'ব বহুত জন্তু অসমত পোৱা যায় ইয়াৰ পিছত আপোনালোকক নেশ্যনেল পাৰ্কসমূহৰ ওপৰত সুধিব পাৰে যে অসমৰ কেইখন ৰাষ্ট্ৰীয় উদ্যান এইটো সুধিছে আপোনালোকে এই ৰাষ্ট্ৰীয় উদ্যানকেইখন চাই যাব আৰু কোন কোন জিলাত অৱস্থিত মই ইতিমধ্যে বিভিন্ন জিলাসমূহৰ বিষয়ে আলোচনা কৰোঁতে কৈছোৱেই সেই জিলাসমূহ আপোনালোকে যদি চাইছে ভিডিঅ'সমূহ তাতে আপোনালোকে গম পাব পুনৰ আমি উল্লেখ নকৰোঁ বন্ধুসকল আপোনালোকক যদি কেনেবাকৈ আপোনাৰ জিলাৰ বিশিষ্ট ব্যক্তি সোধে বা আপোনাৰ হবি সোধে আপুনি ছিংগিং কয় ফেভৰিট ছিংগাৰ আপুনি জুবিন গাৰ্গ কয় তেনেহ'লে জুবিন গাৰ্গৰ এৱাৰ্ডসমূহ আপোনালোকে চাই যাব এজন প্ৰাৰ্থীক প্ৰফেচনেল এলবাম সুধিছিলে আৰু এজন প্ৰাৰ্থীয়ে জুবিন গাৰ্গ কওঁতে তেওঁক সুধিছিলে যে জুবিন গাৰ্গে কোনটো কেটেগৰীত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় পৰ্যায়ৰ পুৰস্কাৰ পাইছিলে নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আপোনালোকে উইকিপেডিয়াত জুবিন গাৰ্গ চাৰ্চ কৰিব আৰু তলৰ ফালে এৱাৰ্ড বুলি পাব সেই লিষ্টখন আপোনালোকে চাই যাব ইয়াত স্ক্ৰীণশ্বটত ভালদৰে নাযায় ইয়াৰ পিছত আপোনালোকক যদি সোধে যে বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম কি তেতিয়াতো ক'বই আমাৰ সন্মানীয় প্ৰফেচাৰ জগদীশ মুখী ডাঙৰীয়া আৰু তেওঁ কিমান নম্বৰৰ ৰাজ্যপাল সেইটো আপোনালোকক সুধিব পাৰে স্বাধীনতাৰ পিছত আঠাইছ নম্বৰত তেওঁ হৈছে ৰাজ্যপাল অসমৰ আৰু আপোনালোকক ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতৰ ওপৰত প্ৰশ্ন কৰিব পাৰে যে কেতিয়া প্ৰস্তাৱ কোনে দিছিলে ইয়াৰ প্ৰস্তাৱ দিছিলে নেতাজী সুভাষ চন্দ্ৰ বসুৱে জাতীয় সংগীতৰূপে স্বীকৃতি দিয়াৰ আপোনালোকে জাতীয় সংগীত বা ৰাষ্ট্ৰীয় সংগীতকেইটাত কিমান শাৰী আছে কেইটা ষ্টৱক আছে তাক চাই যাব তদুপৰি ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকসমূহৰ ওপৰতো প্ৰশ্ন কৰা দেখা গৈছে গতিকে এইখিনিও আপোনালোকে চাই যাব পতাকা প্ৰতীক সংগীত স্তোত্ৰ পশু ঐতিহ্যবাহী পশু পক্ষী জলচৰ প্ৰাণী ফুল গছ ফল খেল বৰ্ষপঞ্জী নদী ইত্যাদি আপোনালোকে চাই যাব আমাৰ ৰাষ্ট্ৰগীতটোৰ ওপৰতো আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে বন্দে মাতৰম কোনে লিখিছিলে বংকিমচন্দ্ৰ চট্টোপাধ্যায় আমাৰ জাতীয় সংগীতটোত কিমান শাৰী আছে এই সম্পৰ্কেও আজি প্ৰশ্ন কৰিছে তদুপৰি ফিফা ৱৰ্ল্ড কাপৰ ওপৰত প্ৰশ্ন হৈছে যে এইবাৰ ৰানাৰ চাপ কোন আছিলে ৰানাৰ চাপ ফ্ৰান্স আৰু চেম্পিয়ন হৈছিলে আৰ্জেণ্টিনা আপোনালোকে গ'ল্ডেন বল আৰু গ'ল্ডেন বুথ আৰু গ'ল্ডেন গ্ল'ভ এইকেইটা আপোনালোকে চাই যাব বিশেষকৈ গ'ল্ডেন বল পোৱা লিঅনেল মেচি আৰু গ'ল্ডেন বুট পোৱা আমাৰ এম বাপে এইকেইজনৰ নাম আপোনালোকে মনত ৰাখিব বাকী আমাৰ গ'ল্ডেন গ্ল'ভৰো আপোনালোকে সেইদৰে মনত ৰাখি ল'ব আৰু ফিফা ৱৰ্ল্ড কাপ অনুষ্ঠিত হৈছিলে কাটাৰত এইটো কথা আপোনালোকে মনত ৰাখিব বন্ধুসকল অসমৰ অভয়াৰণ্যসমূহৰ ওপৰতো প্ৰশ্ন হ'ব পাৰে অসমৰ মূল সোতৰখন আৰু দুখন প্ৰস্তাৱিতৰ সৈতে প্ৰায় ঊনৈছখন অভয়াৰণ্য আছে আপোনালোকে স্ক্ৰীণত দেখিছে মই সকলোৰে নাম পঢ়ি নিদিওঁ আমি যেতিয়া বিভিন্ন ডিষ্ট্ৰিক্টৰ ওপৰত আলোচনা কৰিছিলোঁ এই অভয়াৰণ্যসমূহকো আমি সংলগ্ন কৰি বা একে আওতালৈ আনি আলোচনা কৰিবলৈ যত্ন কৰিছিলোঁ গতিকে আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিকৰ অভয়াৰণ্য আৰু তাৰ ডিটেইলছসমূহৰ বিষয়ে চাই যাব সেই অভয়াৰণ্যখন কেতিয়া গঠন হৈছিলে বা কি কি তাত প্ৰধান জীৱ জন্তু পোৱা যায় বন্ধুসকল বৰ্তমানৰ মুখ্যমন্ত্ৰী আমি জানো যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ অসমৰ তেওঁ কিমান সংখ্যক মুখ্যমন্ত্ৰী এইটো এটা প্ৰশ্ন কৰিছে স্বাধীনতাৰ পিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পোন্ধৰ সংখ্যক অসমৰ মুখ্যমন্ত্ৰী হয় বহুসংখ্যক ডিষ্টেঞ্চত পঢ়ি থকা ডিগ্ৰী পাছ কেণ্ডিডেটে সুধি আছে যে ডিষ্টেঞ্চত পঢ়িলে সেইটো গ্ৰেজুৱেশ্যন কি কৰা হ'ব বন্ধুসকল আজিকালি ডিষ্টেঞ্চ ৰেগুলাৰ বুলি কথা নাই সকলো ইকুইভেলেণ্ট কৰিলে গতিকে যিটো এডভাৰ্টাইজমেণ্ট ডেট ৰেগুলাৰ ডিগ্ৰীসমূহৰ লগত নিৰ্ধাৰণ কৰা হৈছে আফটাৰ বিফৰ আপোনালোকৰ ক্ষেত্ৰতো একে কথাই প্ৰযোজ্য হ'ব আৰু আজি দৰং শোণিতপুৰ এনেকুৱা জিলাসমূহৰ আছিলে শোণিতপুৰ জিলাৰ কীৰ্তিচিহ্নৰ নাম সুধিছে দৰং জিলাৰ পুৰণি নাম বা দৰং জিলাৰ ঐতিহাসিক পথোৰঘাট বিপ্লৱৰ ওপৰত সুধিছে যিটো ইতিহাসত পথোৰঘাটৰ ৰণ বুলিও জনা যায় তাৰ ওপৰত প্ৰশ্ন কৰিছে যদি কোনোবাই কৈছে যে তেওঁ স্নাতক পৰ্যায়ত পঢ়ি আছে তেন্তে তেওঁ স্নাতক কৰি থকা ছাবজেক্টটো সুধিছে ধৰক অসমীয়া বুলি কৈছে তেতিয়া অসমীয়া ৰিলেটেড প্ৰথম অসমীয়া সাহিত্য অকাডেমী বঁটা বিজয়ীৰ নাম জ্ঞানপীঠ বঁটা বিজয়ীৰ প্ৰথম অসমীয়াগৰাকীৰ নাম এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে তদুপৰি আপোনাৰ ঘৰত কোন কেনেকৈ আছে দেউতাই কি কৰিছে সুধিছে যদি কৈছে যে মোৰ দেউতাই শিক্ষক কৰিছে তেতিয়া সুধিছে যে আপুনি শিক্ষক চাকৰিৰ প্ৰতি আগ্ৰহী নহয় নেকি বা তেওঁলোকৰ যদি দেউতাকে অন্য কিবা চাকৰি কৰে তেতিয়া সেই চাকৰিটোৰ প্ৰতি তেওঁ আগ্ৰহী হয়নে এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে আৰু আপুনি এই চাকৰিটো কিয় কৰিব বিচাৰিছে এইটো প্ৰায় সংখ্যক প্ৰাৰ্থীকে সুধিছে আৰু আপোনাৰ উচ্চ শিক্ষা ল'বলৈ মন আছে নাই এইটো কথাও সুধিছে আপুনি আৰ্থিকভাৱে স্বচল পৰিয়ালৰ হৈও কিয় চাকৰি কৰিব বিচাৰিছে এনেকুৱাও প্ৰশ্ন কৰিছে যদিহে তেওঁ কৈছে যে দেউতাক তেওঁ ভাল চাকৰিয়াল তেতিয়া তেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে আৰু আপোনাৰ অঞ্চলত থকা কীৰ্তিচিহ্নৰ বিষয়ে আপুনি চাই যাব কেবিনেট মিনিষ্টাৰসকলৰ বিষয়ে চাই যাব মই ভিডিঅ' প্ৰস্তুত কৰা নাই কিয়নো আপোনালোকে গুগলত ছাৰ্চ কৰি দিলেই ডাইৰেক্ট গুচি আহে গতিকে আপোনালোকে তাৰ পৰা চাই ল'ব গতিকে বন্ধুসকল এইখিনিয়ে আছিলে আজি তৃতীয় দিনা সাক্ষাৎকাৰত আপোনালোকে মনত ৰাখিবলগীয়া বা আপোনালোকক জনাবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি প্ৰতিদিনে আপোনালোকলৈ নতুন নতুন প্ৰশ্ন লৈ আনিম আৰু যিমান পাৰোঁ আপোনালোকক নতুন ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰি থাকিম গতিকে যিসকলে আমাৰ এই চেনেলটো নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমি বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ ওপৰত ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ আপোনালোকে ভিডিঅ'জ অপশ্যনত গৈ আপোনালোকে চাই ল'ব ইতিমধ্যে মই যিসমূহ টপিকৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ তাৰ ওপৰতো বিভিন্নজনে প্ৰশ্ন কৰি থাকে গতিকে আপোনালোকে চেনেলত গৈ চাই ল'ব মই সেইসমূহ টপিকৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিয়ে থৈছোঁ বিশেষকৈ ডিষ্ট্ৰিক্টৰ ওপৰত গোটেইকেইখন ডিষ্ট্ৰিক্টৰ ভিডিঅ' হৈ গৈছে গতিকে আপোনালোকে চাই ল'ব মই প্লে'লিষ্টটো দি থৈছোঁ ডিষ্ট্ৰিক্টৰ পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ত আপোনালোকক লগ পাম ধন্যবাদ